Good afternoon. আজি কি বনাইছো তাকে অকমান দেখাইছো আৰু নেদেখালেও বেয়া লাগি থাকে সেইকাৰণে দেখাইছো। এইখিনি হল এয়া মচুৰ দাইল, ইয়াত এইখিনি তিয়হ আৰু বিলাহী দি বনোৱা হৈছিলে। তাৰপিছত এইখিনি হল কোমোৰা ভাজি, পানী কোমোৰা, এইখিনি ভাজি বনাইছিলে ধনিয়া পাত দি। আৰু এইখিনি পানী কোমোৰাৰ বাকলি আৰু আলু পিঁয়াজৰ সৈতে ভজা হৈছিলে। আৰু এয়া হল, এইটো পিটিকা কৰা নাই, এইটো পুৰি থৈছোঁ বেঙেনাটো, এইটো পিটিকা কৰিম আৰু এতিয়া আৰু খোৱাৰ আগতে এইটো পিটিকা কৰি ল'ম। আজি ইমানেই বনোৱা হ'ল আৰু তাকে অকণমান দেখাওঁ বুলি ভাবিছিলোঁ আৰু দেখালোঁ সেইটো কাৰণে। আজি থৈছোঁ, আকৌ লগ পাম, ধন্যবাদ।